Hello students, I will discuss today on chapter 1 chemical reaction and equation of class 10. Today we will learn on how to balance chemical reactions. আমি chemical reaction কেনেকৈ balance কৰে সেই বিষয়ে মই তোমালোকক কম। তোমালোকে পেজ নাম্বাৰ 6ত আহা, পেজ নাম্বাৰ 6ৰ 2 আৰু 3 তোমালোকে দেখিছা এইটা কি কৰিছে, write the balance equation for the following chemical reactions. এটা 2 to 3টা দিছে আৰু 3 নম্বৰটোত তোমাৰ 2টা দিছে, এটা ব্যালেন্স কৰিব লাগে। ঠিক আছে, এইটা মই তোমালোকক কেনেকৈ ব্যালেন্স কৰিব লাগে দেখাম। এটা চোৱা 2 নম্বৰৰ একটো চোৱা কি বুলি কৈছে যে হাইড্ৰোজেন প্লাছ ক্লৰিন, হয় জানো? হাইড্ৰোজেন প্লাছ ক্লৰিন, হাইড্ৰোজেন ক্লৰাইড, এইকেইটা ইজিয়ে হয়। হাইড্ৰোজেনটো কি হ'ব, H2, এইটো গেছ ফৰ্মত থাকিলে মানে এইটো আমি কি বুলি কয় 2 লিখিব লাগে, হয় নাই? বাইভেলেণ্ট হয় গেছবোৰ সদায়, প্ৰায় মেক্সিমাম গেছ কি থাকে বাইভেলেণ্ট থাকে, দুটা থাকিব H2। তাৰ পৰা ক্লৰিনটো এইটো সদায় আমি Cl2 লিখিব লাগে, গেছিয়াছ ফৰ্মত আছে। এতিয়া হাইড্ৰোজেন প্লাছ ক্লৰিন, হাইড্ৰোজেন ক্লৰাইড, তো হাইড্ৰোজেন ক্লৰাইডটো হ'ব HCl। তো এতিয়া আমি লেফ্ট ছাইডত চাম, লেফ্ট ছাইডৰ এইখিনি কি বুলি কয়, এইখিনি হৈছে ৰিয়েক্টেণ্ট, ঠিক আছে, আৰু এইখিনি হৈছে কি প্ৰডাক্ট, এইটো হৈছে ৰিয়েক্টেণ্ট আৰু এইখিনি হৈছে ঠিক আছে প্ৰডাক্ট। এতিয়া ৰিয়েক্টেণ্টত হাইড্ৰোজেন আছে দুটা, কিন্তু প্ৰডাক্টত হাইড্ৰোজেন আছে অকল এটা। এতিয়া আমি কি কৰিম, ফ্ৰণ্টত 2 এটা লগাই দিম, দুটা হাইড্ৰোজেন হৈ গ'ল, লেফ্টত দুটা হাইড্ৰোজেন, ঠিক আছে। কিন্তু ইয়াত কি হ'ল, এতিয়া 2টো আগফালে বহোৱাৰ লগে লগে ক্লৰিন দুটা হৈ গ'ল, ঠিক আছে। এতিয়া আমি চাম লেফ্টত ক্লৰিন কেইটা আছে, লেফ্টত ক্লৰিন দুটা আছে, ইট মিনছ আমাৰ ৰিয়েকশ্যনটো বেলেঞ্চ হৈ গ'ল, ঠিক আছে। এতিয়া আমি আহিম 2 নম্বৰটোলৈ। 2 নম্বৰটো তোমালোকে চোৱা কি কৈছে, বেৰিয়াম ক্লৰাইড প্লাছ এলুমিনিয়াম ছালফেট। বেৰিয়াম ক্লৰাইড, এতিয়া বেৰিয়াম Ba, ক্লৰিন Cl, ঠিক আছে। এতিয়া বেৰিয়ামৰ ভেলেঞ্চি কিমান 2, ক্লৰিনৰ পিছত লিখিব লাগিব। ক্লৰিনৰ ভেলেঞ্চি কিমান 1, সেইটো এইফালে লিখিব নালাগে। এতিয়া আমি সদায় জিগজাক লিখোঁ, বেৰিয়াম ভেলেঞ্চি 2 ক্লৰিনৰ পিছত লিখিছোঁ, আৰু ক্লৰিনৰ ভেলেঞ্চি 1 লিখিব নালাগে। যদি 1 থাকে তেতিয়া ভেলেঞ্চি তেতিয়া লিখিব নালাগে। বেৰিয়াম ক্লৰাইড প্লাছ এলুমিনিয়াম ছালফেট, এলুমিনিয়াম Al, ছালফেট SO4, ছালফেটৰ ভেলেঞ্চি কিমান 2, আৰু এলুমিনিয়ামৰ ভেলেঞ্চি কিমান, এলুমিনিয়ামৰ ভেলেঞ্চি 3। তো এতিয়া আমি কি কৰিম, এলুমিনিয়ামৰ ভেলেঞ্চি ছালফেটত লিখিম SO4 3, এণ্ড ছালফেটৰ ভেলেঞ্চি কিমান 2, এইটো এলুমিনিয়ামৰ পিছত লিখিম Al2 SO4 3। এইকেইটা হৈছে ৰিয়েক্টেণ্টকেইটা। এতিয়া প্ৰডাক্টকেইটা মই ৰাইট ছাইডত যোৱা নাই, মই ইয়াত লিখিছোঁ। প্ৰডাক্টকেইটা কি ওলাইছে, বেৰিয়াম ছালফেট এণ্ড এলুমিনিয়াম ক্লৰাইড, বেৰিয়াম ছালফেট, বেৰিয়াম Ba, ছালফেট SO4, ঠিক আছে। ইয়াত বেৰিয়ামৰ ভেলেঞ্চি 2, ছালফেটৰ ভেলেঞ্চি 2, দেয়াৰফৰ আমি ইয়াত কাৰো ভেলেঞ্চি নিলিখোঁ, ঠিক আছে। সেম ভেলেঞ্চি থাকিলে আমি নিলিখোঁ, বেৰিয়াম ছালফেট। দেন আহিছে এলুমিনিয়াম ক্লৰাইড প্লাছ এলুমিনিয়াম ক্লৰাইড AlCl, এলুমিনিয়ামৰ ভেলেঞ্চি 3, ক্লৰিনৰ 1, বেলেগ বেলেগ আছে আমি লিখিম। এলুমিনিয়ামৰ ভেলেঞ্চি 3, ক্লৰিনৰ পিছত লিখিম, ক্লৰিনৰ 1, মই কৈছোঁ 1 থাকিলে লিখিব নালাগে, AlCl3 হৈ গ'ল লিখা। এতিয়া আমি ইয়াক বেলেঞ্চ কৰিব লাগে। তোমালোকে চোৱা লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডত আমি ইকুৱেল নাম্বাৰ অফ এটমছ নাই। ইয়াত প্ৰথমতে যদি এনেকুৱা ধৰণৰ ৰেডিকেল থাকে, এতিয়া ছালফেট আছে, ছালফেট কেইটা আছে 3, ৰাইট ছাইডত ছালফেট কেইটা আছে, ৰাইট ছাইডত ছালফেট আছে মাত্ৰ এটা 1। তো দেয়াৰফৰ আমি এটা কাম কৰিব পাৰোঁ, আমি ডাঙৰ এনেকুৱা ধৰণৰ এইটো বেছিক ৰেডিকেলটো আমি লৈ ল'ব পাৰোঁ। তো ছালফেট 3, ইয়াত ছালফেটৰ আগত বেৰিয়ামৰ আগত আমি এটা 3 এটা দি দিলোঁ, ছালফেট কেইটা হৈ গ'ল, 3টা হৈ গ'ল। আমি এটা কাউণ্ট কৰি থাকিব দৰকাৰ নাই, অক্সিজেন 4টা, ছালফেট এনেকৈ কাউণ্ট কৰিব দৰকাৰ নাই, ডাইৰেক্ট ছালফেট 3টা। তো ইয়াতো ছালফেটৰ আগত আমি 3 বহাই দিলোঁ, ছালফেট 3টা হৈ গ'ল। এতিয়া ছালফেটৰ লগত কি আছিলে, বেৰিয়াম কেইটা হৈ গ'ল, বেৰিয়াম 3টা আছে। এটা কাম কৰিম, আমি যিটো ৰিয়েক্টেণ্টত বেৰিয়াম কেইটা আছে চালোঁ, অকল এটা আছে, গতিকে আমি ইয়াৰ আগতো 3 এটা বহাই দিলোঁ, বেৰিয়াম 3টা হৈ গ'ল। কিন্তু বেৰিয়াম 3টা হোৱাৰ লগে লগে ক্লৰিন কেইটা হৈ গ'ল, লগৰটো কি হৈছে চাব লাগিব, লগত থকা এলিমেণ্টটো কি হৈছে, ক্লৰাইডৰ কি হৈছে 3 2 6, ক্লৰিন 6টা হৈ গ'ল। এতিয়া আমি চাম প্ৰডাক্টত ক্লৰিন কেইটা আছে, 3টা আছে, গতিকে আমি তাৰ আগত 2 এটা যদি বহাই দিওঁ, ক্লৰাইড 6টা হৈ গ'ল। এতিয়া ছালফেটৰ হৈ গ'ল, বেৰিয়ামৰ হৈ গ'ল, ক্লৰিনৰো হৈ গ'ল, থাকি গ'ল এলুমিনিয়ামটো বেলেঞ্চ হোৱা, এলুমিনিয়াম লেফ্ট ছাইডত অৰ্থাৎ ৰিয়েক্টেণ্ট ছাইডত 2টা আছে, প্ৰডাক্ট ছাইডতো এলুমিনিয়াম 2টা আছে, ইট মিনছ ৰিয়েকশ্যনটো আমাৰ বেলেঞ্চ হৈ গ'ল, অৰ্থাৎ আমাৰ ছেকেণ্ড যিটো ৰিয়েকশ্যন সেইটো বেলেঞ্চ হৈ থাকিলে। এতিয়া আমি যাম থাৰ্ড ৰিয়েকশ্যনটো, তোমালোকে চোৱা থাৰ্ড ৰিয়েকশ্যনটো কি কৈছে, ছডিয়াম প্লাছ ৱাটাৰ, ছডিয়াম হাইড্ৰক্সাইড প্লাছ হাইড্ৰোজেন। এইটো ভেৰি ইজি, ছডিয়াম প্লাছ ৱাটাৰ, ছডিয়াম আমি জানো চবেই Na, আৰু ৱাটাৰটো আমি সকলোৱে জানো H2O, ঠিক আছে। H2O কি প্ৰডাক্টটো কি আছে, ছডিয়াম হাইড্ৰক্সাইড এণ্ড হাইড্ৰোজেন, ছডিয়াম হাইড্ৰক্সাইড NaOH প্লাছ হাইড্ৰোজেন, হাইড্ৰোজেন সদায় গেছিয়াছ ফৰ্মত আমি সদায় 2 H2 দিব লাগিব। এতিয়া আমি কাউণ্ট কৰিম, ছডিয়াম লেফ্ট ছাইডত এটা, ৰাইট ছাইডতো এটা, হাইড্ৰোজেন লেফ্ট ছাইডত 2টা, কিন্তু ৰাইট ছাইডত 2টা, এটা 3টা আছে, আৰু অক্সিজেন লেফ্ট ছাইডত এটা, ৰাইট ছাইডত এটা, ঠিক আছে। কিন্তু ইয়াত হাইড্ৰোজেনটো আমাৰ বেলেঞ্চ হৈ থকা নাই, হাইড্ৰোজেন ৰাইট ছাইডত 3টা আছে, লেফ্ট ছাইডত আছে 2টা। এটা কাম কৰিম আমি, এতিয়া হাইড্ৰোজেনটোক এটা কাম কৰিম, আমি তাক এটা অড নাম্বাৰ 3, এটা ইভেন নাম্বাৰ কৰি লওঁচোন, আমি ইজি হৈ যাব। তেতিয়া আমি কি কৰিম, এই ছডিয়াম হাইড্ৰক্সাইডৰ আগত 2 এটা দি দিলোঁ, এতিয়া হাইড্ৰোজেন কি হ'ল, 2টা হাইড্ৰোজেন 4টা হাইড্ৰোজেন হৈ গ'ল, ঠিক আছে। ইভেন নাম্বাৰ হৈ গ'ল, 4 হাইড্ৰোজেন। এতিয়া এইফালে কি আছে, 2টা হাইড্ৰোজেন, ইয়াত 2 এটা বহাই দিয়াৰ লগে লগে এইটো 4 হাইড্ৰোজেন হৈ গ'ল, ঠিক আছে, কথাটো বুজি পাইছা। এতিয়া চোৱা হাইড্ৰোজেনটো বাৰু বেলেঞ্চ হৈ গ'ল, 4 হাইড্ৰোজেন এইফালে 2টা, 4 হাইড্ৰোজেন হৈ গ'ল। এতিয়া অক্সিজেনটো তাৰ এই হাইড্ৰোজেনৰ আগত, এতিয়া ৱাটাৰৰ আগত 2টো বহাৰ লগে লগে অক্সিজেনটো ইফেক্ট হৈছে, অক্সিজেনটো কেইটা হৈ গৈছে, 2টা অক্সিজেন, এইফালে কেইটা অক্সিজেন, 2টা অক্সিজেন, ইট মিনছ অক্সিজেন এণ্ড হাইড্ৰোজেন আৰ বেলেঞ্চ, বাট ছডিয়ামটো বেলেঞ্চ হৈ থকা নাই, ছডিয়ামটো আগত 2 এটা আছে, কিন্তু এইফালে ছডিয়ামটোত একো নাই, এটা আছে, 2 এটা বহাই দিয়াৰ লগে লগে এইটো বেলেঞ্চ হৈ গ'ল। ইট মিনছ আমাৰ গোটেই ৰিয়েকশ্যনটো এতিয়া বেলেঞ্চ, 2টা ছডিয়াম, 4 হাইড্ৰোজেন, 2 হাইড্ৰোজেন, 4 হাইড্ৰোজেন, আৰু 2টা অক্সিজেন, এইটো 2টা অক্সিজেন, ঠিক আছে, বুজি পাইছা। এতিয়া আমি যাওঁ নেক্সট 3 নম্বৰটো, ঠিক আছে, এইটো মই মোহাৰি দিছোঁ। তোমালোকে এতিয়া চোৱা 3টো চোৱা, এইটো পেজ নাম্বাৰ তোমালোকৰ দিয়া আছে 6ৰ, পেজ নাম্বাৰ 6ত যাব লাগিব। এতিয়া 3টো তোমালোকে চোৱা, ইয়াত কৈছে কি, ৰাইট আ বেলেঞ্চ কেমিকেল ইকুৱেশ্যন উইথ ষ্টেট চিম্বল ফৰ দ্য ফলোইং। ষ্টেট চিম্বলকেইটা দিব লাগিব, মানে এটা ফিজিকেল ষ্টেটকেইটা, ইজ ইট লিকুইড অৰ ছলিড অৰ একুৱা সলিউশ্যন, হোৱাট এভাৰ ইট মে বি, ইউ হেভ টু পুট। তো এইটো আমি বহাব লাগিব। এতিয়া 1 নম্বৰটো আমাক দিছে, তোমালোকে চোৱা কি কৈছে, বেৰিয়াম ক্লৰাইড, সলিউশ্যন অফ বেৰিয়াম ক্লৰাইড এণ্ড ছডিয়াম ছালফেট অফ ইন ৱাটাৰ ৰিয়েক্ট টু গিভ ইনচলিউবল বেৰিয়াম ছালফেট এণ্ড সলিউশ্যন অফ ছডিয়াম ক্লৰাইড। ইয়াৰ চেণ্টেন্সটো পঢ়ি আমি ভালদৰে ইয়াৰ মিনিংটো উলিয়াই ল'ব লাগিব। কৈছে সলিউশ্যন অফ বেৰিয়াম ক্লৰাইড এণ্ড ছডিয়াম ছালফেট ইন ৱাটাৰ, মানে একুৱা সলিউশ্যন। তো আমি লিখিম বেৰিয়াম ক্লৰাইড
বেৰিয়াম ক্লৰাইড BaCl2 ঠিক আছে বেৰিয়াম ক্লৰাইড বেৰিয়ামৰ ভেলেন্সিটো ক্লোৰিনৰ 1 বেৰিয়াম ক্লৰাইড এতিয়া সেইটো একুৱাছ হ'ব কাৰণ এইটো পানীত মিক্স কৰা আছে বেৰিয়াম ক্লৰাইড তাৰ পৰা কি আছে সোডিয়াম সালফেট সোডিয়ামৰ ভেলেন্সি কিমান আমি সকলোৱে জানো সোডিয়ামৰ ভেলেন্সি কি আছিলে 1 আৰু সালফেটৰ ভেলেন্সি 2 তো সালফেটৰ 2 টো আমি ইয়াৰ পিছত লিখিম Na2SO4 সোডিয়াম সালফেট সেইটো ক'ত মিক্স কৰা আছে পানীতে মিক্স কৰা আছে এইকেইটা হ'ল ৰিয়েক্টেণ্ট মই প্ৰডাক্টকেইটা এইফালে তলত লিখিম ইয়াত নোযোৱাৰ কাৰণে এটা প্ৰডাক্টকেইটা কি ওলাইছে টু গিভ ইনসলিউবল বেৰিয়াম সালফেট বেৰিয়ামটো Ba সালফেট SO4 দুইটাৰ ভেলেন্সি 2 ভেলেন্সিটো নিলিখো আমি সেইকাৰণে তো বেৰিয়াম সালফেটটো ইনসলিউবল হ'লে মানে কি হ'ব এইটো সলিড সাবষ্টেন্স মানে এইটো প্ৰেচিপিটেট ইনসলিউবল সাবষ্টেন্সটো সদায় সলিউশনটোৰ তলত গ্যাস হিচাপে প্ৰেচিপিটেট হিচাপে থাকিব তো এইটো হৈছে সলিড সাবষ্টেন্স ইনসলিউবল বুলি ক'লে সলিড বেৰিয়াম সালফেট এণ্ড সলিউশন অফ সোডিয়াম ক্লৰাইড আৰু সোডিয়াম ক্লৰাইডৰ সলিউশন তো সোডিয়াম ক্লৰাইড টু NaCl তাৰ সলিউশন বুলি ক'লে ক'ত আছিল সলিউশনটো আমি কিহত বনাইছিলো পানীত বনাইছিলো therefore it is aqueous এতিয়া আমি চাম লেফট সাইডত বেৰিয়াম এটা ৰাইট সাইডত বেৰিয়াম এটা আছে লেফট সাইডত ক্লোৰিন দুটা ৰাইট সাইডত ক্লোৰিন এটা লেফট সাইডত সোডিয়াম দুটা ইফালে ৰাইট সাইডত সোডিয়াম এটা আৰু সালফেট এটা ইফালে সালফেট এটা ঠিক আছে অৰ্থাৎ আমি কি কৰিম এই সোডিয়াম ক্লৰাইডৰ আগত দুই এটা বহাই দিলে গোটেই ৰিয়েকচনটো বেলেন্স দুটা সোডিয়াম ইফালে দুটা সোডিয়াম হৈ গ'ল আৰু দুটা ক্লোৰিন ইফালে দুটা ক্লোৰিন হৈ গ'ল অৰ্থাৎ এই ৰিয়েকচনটো আমাৰ বেলেন্স হৈ গ'ল আৰু ফিজিকেল ষ্টেট কিটা গম পাইছাই এইটো aqueous it is solid because it is insoluble means it is solid precipitate then 2 নম্বৰটো আকৌ চোৱা 3 নম্বৰ 2টো তে কৈছে সোডিয়াম হাইড্ৰক্সাইড সলিউশন ইন ওয়াটাৰ ইয়াত ডিস্টিংক্টলি দিয়া আছে ওয়াটাৰ ইট মিন্স aqueous হ'ব সোডিয়াম হাইড্ৰক্সাইড NaOH আৰু ব্ৰেকেটত আমি কি লিখিম aqueous water তাৰ পাছত কি কৈছে সলিউশন ইন ওয়াটাৰ ৰিয়েক্টস উইথ হাইড্ৰক্লোৰিক এসিড সলিউশন ইন ওয়াটাৰ আকৌ হাইড্ৰক্লোৰিক এসিড সলিউশনটো কি হ'ব হেতু ওয়াটাৰে মানে aqueous সলিউশনে হয় পানীতে মিহলাই থোৱা আছে মিক্স কৰা আছে টু প্ৰডিউস সোডিয়াম ক্লৰাইড সলিউশন এণ্ড ওয়াটাৰ আৰু ইট উইল দ্য ৰিজাল্টেন্ট products are sodium chloride solution and water sodium chloride NaCl that is in aqueous solution therefore AQ and water itself cannot be aqueous therefore it should be mentioned as liquid L okay তো সোডিয়াম এটা হাইড্ৰোজেন এফালে অক্সিজেন এটা আছে এফালে হাইড্ৰোজেন আছে দুটা দেখিছে হাইড্ৰোজেন দুটা ইয়াতো হাইড্ৰোজেন আছে দুটা ক্লোৰিন এটা ইট মিন্স এইটো বেলেন্সে হৈ আছে সব ওৱান সোডিয়াম অক্সিজেন 1 there is oxygen 1 হাইড্ৰোজেন is দুটা 2 হাইড্ৰোজেন there is 2 হাইড্ৰোজেন okay দেখিছে আপোনালোকে হাইড্ৰোজেন দুটা আছে ইয়াতো হাইড্ৰোজেন আৰু ক্লোৰিন এটা তো ইয়াতো ক্লোৰিন ইট মিন্স এইটো অলৰেডি বেলেন্স হৈ আছে তেনেকৈ বেলেন্স হৈ থাকিলে মানে আপোনালোকে ভালদৰে নটিচ কৰি ল'ব বস্তুটো নহ'লে মানে পিছত বেলেন্সে নাই হোৱা এনে ধৰণৰ ভাৱ এটা আহিব পাৰে যে নাই পৰা নহয় এইটো অলৰেডি বেলেন্স হৈ আছে ৰিয়েক্টেন্টছ এণ্ড প্ৰডাক্টছ অল দ্য এলিমেণ্টছ are in same number therefore it is a balanced equation you never try to balance it because it is already balanced if you try to balance it then it will be wrong okay students মই এতিয়া তোমালোকক 5 6 7 আৰু 8 নম্বৰ এই যিখিনি কেমিক্যাল ৰিয়েকচন আৰু ইকুৱেশ্যন খিনি বেলেন্স কৰিবলৈ শিকাম এতিয়া তোমালোকে চাওঁ 5 নম্বৰ এইটো দিছে হাইড্ৰোজেন গেছ কম্বাইনছ উইথ নাইট্ৰোজেন টু ফৰ্ম এমোনিয়া তো হাইড্ৰোজেন গেছ কম্বাইনছ উইথ নাইট্ৰোজেন হাইড্ৰোজেন গেছ H2 কম্বাইনছ উইথ নাইট্ৰোজেন হৈছে N2 আৰু কি প্ৰডাক্টটো কি ওলাইছে এমোনিয়াৰ NH3 এইটো মনত ৰাখিবা এতিয়া হাইড্ৰোজেন আছে তিনটা ইফালে হাইড্ৰোজেন আছে দুটা নাইট্ৰোজেন আছে দুটা নাইট্ৰোজেন আছে এটা গতিকে বেলেন্স হৈ থকা নাই বেলেন্স কৰিব লাগিব তিনটা হাইড্ৰোজেন এইটো অড নাম্বাৰ নে ইভেন নাম্বাৰ এইটো আছে অড নাম্বাৰ তাক আমি ইভেন নাম্বাৰ কনভাৰ্ট কৰিব পাৰোঁ আগফালে দুই এটা দিলে কি হ'ব 2 3 6 হাইড্ৰোজেন কিমান হৈ গ'ল 6টা হাইড্ৰোজেন তো 6টা হাইড্ৰোজেন আৰু ইফালে আছে হাইড্ৰোজেন কেইটা দুটা তো ইয়াত আমি আকৌ তিনি এটা যদি দিওঁ 3 6 হাইড্ৰোজেন 2 6 হাইড্ৰোজেন হৈ গ'ল কিন্তু নাইট্ৰোজেন দুটা আছে ইফালে নাইট্ৰোজেন দুটা আছে অৰ্থাৎ ইকুৱেশ্যনটো বেলেন্স হৈ গ'ল এতিয়া নেক্সট আহিছে হাইড্ৰোজেন সালফাইড গেছ বাৰ্নছ ইন এয়াৰ টু গিভ ৱাটাৰ এণ্ড সালফাৰ ডাইঅক্সাইড হাইড্ৰোজেন সালফাইড গেছ বাৰ্নছ ইন এয়াৰ তো হাইড্ৰোজেন সালফাইড H2S burns in air means oxygen or presence of burn however without oxygen to burn hobo noare gotike O2 air to give water and sulfur dioxide so water is H2O and sulfur dioxide is SO2 to tumaloke yat soa yat hydrogen ase duta thik ase kintu sulfur eta oxygen duta aru oxygen to eke tinita orthat oxygen to balance hoi thoka nai thik ase to oxygen to balance hoi thoka nai ami eta kaam koribo paru etia efale অক্সিজেন আমি ইয়াত 2 এটা যদি পুট কৰোঁ ইয়াত যদি 2 এটা পুট কৰি দিওঁ কিমান হ'ব এইফালে 4 হৈ গ'ল মানে এইটো অড হৈ আছিলে 3 টো আমি 4 কৰি ল'লোঁ ইভেন কৰি ল'লোঁ ঠিক আছে 4 অক্সিজেন আৰু এইফালে আমি এতিয়া কি কৰিম ইয়াতো 2 এটা পুট কৰি দিলোঁ 2 4 অক্সিজেন হৈ গ'ল ঠিক আছে বাৰু এতিয়া আমি চাম নেক্সট অক্সিজেনৰ আগত 2 পুট কৰাৰ লগে লগে হাইড্ৰোজেনটো কিমান হ'ল হাইড্ৰোজেন তোমাৰ হৈ গ'ল 4 2 4 হাইড্ৰোজেন লেফ্ট হাইড্ৰোজেন কেইটা আছে দুটা গতিকে আমি এইফালে 2 এটা বহাই পেলাই হাইড্ৰোজেনৰ 4টা কৰি ল'লোঁ কিন্তু হাইড্ৰোজেনৰ 4টা হোৱাৰ লগে লগে সালফাৰ কেইটা হৈ গ'ল সালফাৰ দুটা হৈ গ'ল এইফালে সালফাৰ কেইটা আছে সালফাৰ অকলে এটা আছে গতিকে আমি ইয়াতো 2 এটা পুট কৰি দিম সালফাৰ দুটা কৰি দিলোঁ কিন্তু সেইটো কৰিবলৈ যাওঁতে একদম লাষ্টত আপোনালোকে চাওক এটা হাইড্ৰোজেন 4টা ঠিক আছে হাইড্ৰোজেন 4টা সালফাৰ দুটা ঠিক আছে সালফাৰ দুটা কিন্তু অক্সিজেন টোটেল এই ৰাইট সাইডত হৈ গ'ল 6টা 2 2 4 প্লাস 2 অক্সিজেন 6টা অক্সিজেন কিন্তু ইয়াত অক্সিজেন কেইটা আছে 4টা তো লাষ্টত আমি কি কৰিম এই দুইটো মোহাৰি দিয়ক মোহাৰি তাৰ আগত আৰু এটা 3 এটা পুট কৰি দিয়ক 3 2 6 অৰ্থাৎ 6টা অক্সিজেন হৈ গ'ল এতিয়া লাষ্টত আমি তেনেকৈ কৰিব লাগিব এতিয়া আহোঁ আমি 3 নম্বৰটোলৈ বেৰিয়াম ক্লৰাইড ৰিয়েক্টছ উইথ এলুমিনিয়াম সালফেট বেৰিয়াম ক্লৰাইড কি আছিলে BaCl2 বেৰিয়ামৰ ভেলেন্সি 2 ক্লোৰিনৰ 1 বেৰিয়াম ক্লৰাইড ৰিয়েক্টছ উইথ এলুমিনিয়াম সালফেট এতিয়া আমি জানো অলৰেডি এলুমিনিয়াম সালফেট AlSO4 এলুমিনিয়ামৰ Al আৰু এলুমিনিয়ামৰ হৈছে ভেলেন্সি 3 আৰু সালফেটৰ কিমান 2 গতিকে Al2SO4 3 এলুমিনিয়াম সালফেট এতিয়া এহেঁতি ৰিয়েকশ্যন কৰি পেলাই প্ৰডাক্টকেইটা কি উলিয়াইছে প্ৰডাক্টকেইটা ওলাইছে এলুমিনিয়াম ক্লৰাইড এণ্ড প্ৰেচিপিটেট অফ বেৰিয়াম সালফেট এলুমিনিয়াম ক্লৰাইড AlCl3 এণ্ড প্ৰেচিপিটেট অফ এলুমিনিয়াম প্ৰেচিপিটেট অফ বেৰিয়াম সালফেট হৈছে মই ইয়াত মুজৰাৰ কাৰণে এইফালে লিখিছোঁ এইটো হৈছে BaSO4 বেৰিয়ামৰ ভেলেন্সি 2 সালফেটৰ ভেলেন্সি 2 গতিকে এইটো ঠিক আছে এতিয়া আমি চাম
বেলেঞ্চ হৈ আছে নে নাই ইকুৱেশ্যনটো এতিয়া বেৰিয়াম আছে এটা ক্লৰিন আছে দুটা ক্লৰিন আছে ইয়াত তিনিটা ক্লৰাইড তিনিটা আছে Cl3 আছে ঠিক আছে এলুমিনিয়াম আছে দুটা এলুমিনিয়াম আছে এটা সালফেট তিনিটা বেলেঞ্চ হৈ থকা নাই আমি কি কৰিম সালফেট এতিয়া ফাৰ্ষ্ট চাম কি ইয়াত গ্ৰুপ আছে নেকি গ্ৰুপ আছে সালফেট আছে হয়নে সালফেট তিনিটা আছে আৰু ইয়াত সালফেট কেইটা আছে অকল এটা সালফেট আছে ইয়াত 3 এটা বহাই পেলাই আমি সালফেটটো প্ৰথমতে বেলেঞ্চ কৰি ললো সালফেট 3 এফালে সালফেট 3 কিন্তু সালফেটৰ লগত কি আছিল বেৰিয়াম আছিল বেৰিয়ামৰ এতিয়া বেৰিয়াম কেইটা হৈ গ'ল তিনিটা বেৰিয়াম এফালে বেৰিয়াম কেইটা আছে অকল এটা বেৰিয়াম আছে তো বেৰিয়ামৰ আগত আমি তিনি এটা বহাই দিলো এতিয়া বেৰিয়াম বেলেঞ্চ হৈ গ'ল কিন্তু ক্লৰিনটো লগত যে ক্লৰিন আছে ক্লৰিনৰ নাম্বাৰটো কিমান হ'ল এতিয়া ক্লৰিন 3 6 হৈ গ'ল ৰাইট সাইডত ক্লৰিন কেইটা আছে অকল তিনিটা তো তাৰ আগত আমি দুই এটা বহাই দিম দুইটো বহাৰ লগে লগে ক্লৰিন হৈ গ'ল 6টা কিন্তু ক্লৰিনটো বেলেঞ্চ কৰিবলৈ যাওঁতে এলুমিনিয়াম হৈ গ'ল দুটা এতিয়া লেফটত চাম এলুমিনিয়াম কেইটা আছে এলুমিনিয়াম দুটাই আছে ইট মিনছ এইটো বেলেঞ্চ হৈ গ'ল ঠিক আছে এতিয়া আমি 4 নম্বৰটো চাওঁ 4 নম্বৰটো চাওক পটাছিয়াম ৰিয়েক্টছ উইথ ৱাটাৰ পটাছিয়াম মেটেল ৰিয়েক্টছ উইথ ৱাটাৰ আমি জানো পটাছিয়াম মেটেলে বহুত ভিগৰাছলি ৱাটাৰ লগত ৰিয়েকশ্যন কৰিব ৰিয়েক্ট কৰি কি প্ৰডিউচ কৰিব পটাছিয়াম হাইড্ৰক্সাইড এণ্ড হাইড্ৰজেন গেছ পটাছিয়াম হাইড্ৰক্সাইড KOH এণ্ড হাইড্ৰজেন গেছ প্ৰডিউচ কৰিব এতিয়া চাওক পটাছিয়াম আছে পটাছিয়াম এটা সমান আছে হাইড্ৰজেন দুটা এইফালে হাইড্ৰজেন তিনিটা আছে অক্সিজেন এটা এতিয়া হাইড্ৰজেন তিনিটা অড নাম্বাৰ থাকিলে আমি ইভেন নাম্বাৰ কৰি ল'ম দুই এটা ইয়াত বহাই দুটা হাইড্ৰজেন চাৰিটা হাইড্ৰজেন কৰি ল'লোঁ এতিয়া আমি ইয়াত 2 এটা যদি পুট কৰোঁ কি হ'ব হাইড্ৰজেন এইফালে 4 এইফালে হাইড্ৰজেন 4 এতিয়া অক্সিজেনটো বাঢ়ি গ'ল দুইটো দিয়াৰ অক্সিজেন দুটা হৈ গ'ল ইয়াতো অক্সিজেন দুটাই আছে পটাছিয়াম দুটা হৈ গ'ল গতিকে আমি পটাছিয়ামৰ আগত 2 এটা পুট কৰিলে গোটেই এইটো বেলেঞ্চ হৈ থাকিলে ঠিক আছে আপোনালোকে এইটো ভালদৰে নোটিছ কৰিব এতিয়া আমি আহোঁ 6ৰ আমি বেলেঞ্চ কৰিম 6ৰ এইটো চাওক এইটো হৈছে ইয়াত কি দিছে HNO3 কি আছিলে নাইট্ৰিক এচিড প্লাছ কেলছিয়াম হাইড্ৰক্সাইড CaOH2 আৰু কি ওলাইছে এইটো কেলছিয়াম নাইট্ৰেট CaNO3 কেলছিয়াম নাইট্ৰেট প্লাছ ৱাটাৰ H2O ঠিক আছে এইটো নাইট্ৰিক এচিড কেলছিয়াম হাইড্ৰক্সাইডৰ ৰিয়েক্ট কৰিছে আৰু কেলছিয়াম নাইট্ৰেট এণ্ড ৱাটাৰ প্ৰডিউচ হৈছে এতিয়া আমি চাম এইটো বেলেঞ্চ হৈ আছে নে নাই এতিয়া ফাৰ্ষ্ট চাওক ইয়াতো NO3 আছে ইয়াতো NO3 আছে ঠিক আছে তো NO3 নাইট্ৰেট ইয়াত দুটা আছে ইয়াত এটা আছে গতিকে আমি ইয়াত কি কৰিছোঁ 2 এটা পুট কৰি নাইট্ৰেটটো প্ৰথমতে সমান কৰি ল'লোঁ তো তেতিয়া আমি চাম ইয়াত দুইটো পুট কৰাৰ লগে হাইড্ৰজেন হ'লে দুটা আৰু ইয়াতো আছে হাইড্ৰজেন দুটা ইয়াতো হাইড্ৰক্সাইড বেলেগকৈ নাই তেতিয়া আমি টোটেলি এটা গ্ৰুপ হিচাপে চালোঁ হাইড্ৰক্সাইডটো কিন্তু হাইড্ৰক্সাইড নাই ইয়াত গতিকে আমি বেলেগকৈ কাউণ্ট কৰিব লাগিব অক্সিজেন দুটা হাইড্ৰজেন দুটা এনেকৈ কাউণ্ট কৰিব লাগিব ইয়াত দুটা হাইড্ৰজেন চাৰিটা হাইড্ৰজেন আৰু ৰাইট চাইডত আপুনি চাওক অকল দুটা হাইড্ৰজেন আছে তো আমি ইয়াৰ আগত 2 এটা পুট কৰি হাইড্ৰজেনো 4 কৰি ল'লোঁ ঠিক আছে তো হাইড্ৰজেন 4 কৰিবলৈ যোৱাৰ লগে লগে ইয়াত অক্সিজেন কেইটা হৈ গ'ল অক্সিজেন হ'ল দুটা আৰু ইয়াত চাওক অক্সিজেন দুটাই আছে ঠিক আছে এইটো বেলেঞ্চ হৈ গ'ল কেলছিয়াম আছে এটা কেলছিয়াম এটা আছে এইটো অৰ্থাৎ বেলেঞ্চ হৈ 6bটো কি কৈছে ছডিয়াম হাইড্ৰক্সাইড প্লাছ এই সালফিউৰিক এচিড ছডিয়াম হাইড্ৰক্সাইড NaOH আৰু সালফিউৰিক এচিড আহিছে H2SO4 তো ছডিয়াম হাইড্ৰক্সাইড আৰু সালফিউৰিক এচিডৰ ৰিয়েকশ্যন এইবিলাক কি প্ৰডিউচ হৈছে ছডিয়াম সালফেট Na2SO4 ছডিয়াম সালফেট আৰু ৱাটাৰ এইটো প্ৰডিউচ হৈছে সো এইটো ছডিয়াম হাইড্ৰক্সাইড প্লাছ সালফিউৰিক এচিড ছডিয়াম সালফেট প্লাছ ৱাটাৰ এতিয়া চোৱা ছডিয়াম এটা ছডিয়াম দুটা ঠিক আছে এইফালে অক্সিজেন আছে এটা মানে সালফেটত থকা অক্সিজেনটো ধৰা নাই মই এই সালফেটটো বেলেগকৈ ধৰিবা এইটো সালফেট এটা আছে তাৰ বাহিৰে অক্সিজেন এটা এইফালে অক্সিজেন এটা হাইড্ৰজেন আছে টোটেল তিনিটা হাইড্ৰজেন আছে দুটা এতিয়া ফাৰ্ষ্ট আমি ছডিয়াম দুটা আছে ইয়াত 2 এটা বহাই দিলোঁ ছডিয়ামটো সমান হৈ গ'ল দুটা ছডিয়াম হৈ গ'ল কিন্তু সেইটো কৰিবলৈ যাওঁতে অক্সিজেন হৈ গ'ল দুটা ইয়াত যিহেতু অক্সিজেন আছে এটা আৰু হাইড্ৰজেন হৈ গ'ল দুটা চাৰিটা এতিয়া আমি কি কৰিম ইয়াত যদি 2 এটা পুট কৰি দিওঁ হাইড্ৰজেনো চাৰিটা হৈ গ'ল আৰু অক্সিজেন দুটা হৈ গ'ল অক্সিজেন দুটা মানে সালফেটৰ বাহিৰে অক্সিজেন হৈ গ'ল অক্সিজেন যিটো দুটা আছিলে এইফালে দুটা হৈ গ'ল আৰু হাইড্ৰজেন দুটা এইফালে এই দুটা 4 2 4 হাইড্ৰজেন তাত সালফেট এটা আছে এইফালে সালফেট এটা আছে তো বেলেঞ্চ হৈ থাকিলে তেনেকৈ এতিয়া আমি আহিম চিটো হৈছে ছডিয়াম ক্লৰাইড যিটো ইডিবল সল্ট ইট ইজ ইডিবল সল্ট ছডিয়াম ক্লৰাইড along with silver nitrate AgNO3 silver nitrate লগত ৰিয়েকশ্যন কৰি কি প্ৰডিউচ কৰিছে silver chloride AgCl plus sodium nitrate NaNO3 প্ৰডিউচ কৰিছে sodium nitrate প্ৰডিউচ কৰিছে এতিয়া sodium chloride NaCl ইয়াত sodium এটা chlorine এটা silver এটা তো silver এটা nitrate এটা অৰ্থাৎ এইটো বেলেঞ্চ সম্পূৰ্ণ বেলেঞ্চ হৈ আছে আমি কেতিয়াবা আমি খুব ভালদৰে চাই ল'ব লাগে নহ'লে কনফিউজ হোৱাৰ সম্ভাৱনা থাকে এইটো এটা ডিসপ্লেসমেন্ট হৈছে কেনেকৈ হৈছে ডাবল ডিসপ্লেসমেন্ট ৰিয়েকশ্যন হৈছে চক এইটো এটা ডাবল ডিসপ্লেসমেন্টৰ এক্সাম্পল হয় C তাৰ পৰা আহিছে D টু চাওক D বেৰিয়াম ক্লৰাইড BaCl2 প্লাছ সালফিউৰিক এচিড H2SO4 প্ৰডাক্টছ আৰ বেৰিয়াম সালফেট BaSO4 এণ্ড হাইড্ৰক্লৰিক এচিড HCl ঠিক আছে বেৰিয়াম 1 ক্লৰিন 1 হাইড্ৰজেন 1 সালফেট 1 তো ইয়াত যদি আমি 2 এটা পুট কৰি দিওঁ 2 এটা পুট কৰি দিলে কি হ'ব হাইড্ৰজেন দুটা ক্লৰিন দুটা বেলেঞ্চ হৈ থাকিলে ঠিক আছে D2 হৈ গ'ল এতিয়া আমি আহোঁ 7A ঠিক আছে 7A কৈছে কেলছিয়াম হাইড্ৰক্সাইড প্লাছ কাৰ্বন ডাই অক্সাইড কেলছিয়াম কাৰ্বনেট প্লাছ ৱাটাৰ তোমালোকে টেক্সট বুক ৰেডি কৰি ল'বা তেতিয়া বুজিবলৈ অলপ ইজি হ'ব টেক্সট বুকখনৰ যিখিনি এক্সাৰচাইজৰ কুৱেশ্যনকেইটা আগত আনি ল'বা তাৰপিছত এইখিনি ভিডিঅ'টো চালে তোমালোকৰ বেছি সুবিধা হ'ব কেলছিয়াম হাইড্ৰক্সাইড CaOH2 প্লাছ কাৰ্বন ডাই অক্সাইড CO2 প্ৰডাক্টছ আৰ কেলছিয়াম কাৰ্বনেট CaCO3 প্লাছ ৱাটাৰ H2O ঠিক আছে এতিয়া আমি বেলেঞ্চ কৰিব লাগে কেলছিয়াম 1 ঠিক আছে অক্সিজেন 2 and 2 4 অক্সিজেন 3 and 4 তিনিটা আৰু এটা চাৰিটা হৈ গৈছে ঠিক আছে তাৰ পৰা আপুনি চাওক হাইড্ৰজেন দুটা আছে কাৰ্বন এটা ইট মিনছ এইটো বেলেঞ্চ হৈ আছে আমি খুব ভালদৰে কেলকুলেট কৰি চাব লাগিব লেফ্ট এণ্ড ৰাইট চাইডত এলিমেণ্ট সমান আছে নে নাই তো এতিয়াটো সমান আছে গতিকে বেলেঞ্চ হৈ আছে দেন বি জিংক প্লাছ চিলভাৰ নাইট্ৰেট জিংক প্লাছ চিলভাৰ জিংক Zn প্লাছ চিলভাৰ নাইট্ৰেট
জিংক প্লাছ চিলভাৰ নাইট্ৰেট AgNO3 চিলভাৰ নাইট্ৰেটৰ লগত ৰিয়েকশ্যন কৰি কি পৰিছে জিংক নাইট্ৰেট প্লাছ চিলভাৰ এইটো হৈছে ZnNO3 2 জিংক নাইট্ৰেট প্লাছ চিলভাৰ বিকজ দ্য ভেলেঞ্চি অফ জিংক ইজ 2 and নাইট্ৰেট ইজ 1 therefore ZnNO3 2 আৰু এইফালে চিলভাৰটো কি কৰিছে ডিছপ্লেচ কৰিছে জিংকে এতিয়া আমি যদি বেলেঞ্চ কৰিবলৈ যাওঁ নাইট্ৰেটটোৰ ইয়াত কেইটা আছে নাইট্ৰেট আছে ইয়াত দুটা আৰু ইয়াত নাইট্ৰেট আছে এটা তো ইয়াত আমি 2 এটা পুট কৰি দিম চিলভাৰ কেইটা হ'ল চিলভাৰ হ'ল দুটা গতিকে চিলভাৰটোৰ আগত আমি 2 এটা পুট কৰি দিম এতিয়াটো বেলেঞ্চ হৈ গ'ল ঠিক আছে তো তেনেকৈ আমি কৰিব লাগিব 7C এলুমিনিয়াম প্লাছ কপাৰ ক্লৰাইড এলুমিনিয়াম ক্লৰাইড প্লাছ কপাৰ দিয়া আছে এইটো তোমালোকে দেখিছা এটা চোৱা এলুমিনিয়াম হৈছে কি Al প্লাছ কপাৰ ক্লৰাইড কপাৰ Cu ক্লৰিন C কপাৰ ক্লৰাইড Cl2 কপাৰ ক্লৰাইড এলুমিনিয়াম প্লাছ কপাৰ ক্লৰাইড এলুমিনিয়াম ক্লৰাইড প্লাছ কপাৰ হ'ব ঠিক আছে এলুমিনিয়াম ক্লৰাইড AlCl3 প্লাছ এলুমিনিয়াম ক্লৰাইড প্লাছ কপাৰ Cu এতিয়া আমি চাওঁ এইটো বেলেঞ্চ হৈ আছে নাই এলুমিনিয়াম এটা কপাৰ এটা ক্লৰিন দুটা ক্লৰিন তিনিটা এইটো বেলেঞ্চ হৈ থকা নাই তো ক্লৰিন যিহেতু এইটো 3 আছে গতিকে তাক আমি ইভেন নাম্বাৰ কৰিবৰ কাৰণে 2 এটা মাল্টিপ্লাই কৰিলোঁ 2 3 6 ক্লৰিন তো 6 ক্লৰিন হোৱাৰ লগে লগে ইয়াত ক্লৰিন দুটা আছে ইয়াত 3 এটা পুট কৰিলোঁ 3 2 6 ক্লৰিন সমান হৈ গ'ল ক্লৰিনকেইটা কিন্তু ইয়াত 2 এটা পুট কৰাৰ লগে লগে এলুমিনিয়াম দুটা আৰু ইয়াত 3 পুট কৰাৰ লগে লগে কপাৰ তিনিটা হৈ গ'ল এতিয়া এলুমিনিয়াম যিহেতু দুটা হৈ গ'ল এলুমিনিয়ামৰ আগত 2 আৰু কপাৰ যিহেতু তিনিটা হৈ গ'ল কপাৰৰ আগত 3 পুট কৰি আমি বেলেঞ্চ কৰিলোঁ তাৰপিছত গোটেইকেইটা বেলেঞ্চ হৈ গ'ল এলুমিনিয়াম দুটা কপাৰ তিনিটা ক্লৰিন 6টা ক্লৰিন 2 3 6 এইটো বেলেঞ্চ হৈ থাকিলে এতিয়া তোমালোকে দিটো চোৱা এইটো হৈছে বেৰিয়াম ক্লৰাইড BaCl2 প্লাছ পটাছিয়াম সালফেট K2SO4 পটাছিয়াম সালফেট এতিয়া প্ৰডাক্টছকেইটা কি বেৰিয়াম সালফেট BaSO4 বেৰিয়াম সালফেট প্লাছ পটাছিয়াম ক্লৰাইড হ'ব KCl এতিয়া বেৰিয়াম এটা আছে ক্লৰিন দুটা আছে ক্লৰিন এটা আছে পটাছিয়াম দুটা আছে পটাছিয়াম এটা আছে সালফেট এটা তো দুটা একেলগে আছে ইয়াত 2 পুট কৰা হ'লে পটাছিয়াম দুটা ক্লৰিন দুটা বেলেঞ্চ হৈ থাকিলে তো আমি এনেকৈ কৰিব লাগিব এতিয়া আমি 8ত থকা এইখিনি বেলেঞ্চ কৰিম নাম্বাৰ 8A পটাছিয়াম ব্ৰমাইড KBr ঠিক আছে পটাছিয়াম ব্ৰমাইড ইট ইজ ইন aqueous form therefore AQ plus barium and iodide the barium valency 2 therefore I2 then it is also in aqueous form এইটো আমি aqueous formতে আছে তাৰপিছত আছে পটাছিয়াম আয়োডাইড Ki it is in aqueous form plus barium bromide BaBr2 because barium's valency is 2 এইটো solid formত আছে it's solid এতিয়া আমি ইয়াক বেলেঞ্চ কৰিব লাগে পটাছিয়াম কেইটা আছে এটা ব্ৰমিন কেইটা আছে ব্ৰমিন দুটা আছে বেৰিয়াম কেইটা আছে বেৰিয়াম এটা আয়োডিন আছে কেইটা আয়োডিন দুটা ইয়াত আয়োডিন এটা আছে এতিয়া আমি কি কৰিব লাগে আমি ইয়াক বেলেঞ্চ কৰিবলৈ যাওঁতে সাপোজ এতিয়া আয়োডিন ইয়াত 2 এটা পুট কৰি দিয়াৰ লগে লগে আয়োডিন টু বেলেঞ্চ হৈ গ'ল কিন্তু পটাছিয়াম কেইটা হৈ থাকিলে পটাছিয়াম দুটা হৈ গ'ল গতিকে আমি পটাছিয়ামৰ আগত 2 এটা পুট কৰি দিয়াৰ লগে লগে পটাছিয়াম দুটা হ'ল হয় ব্ৰমিনো দুটা হৈ গ'ল ব্ৰমিন দুটা হৈ গ'ল আৰু এইটো বেলেঞ্চ হৈ গ'ল এতিয়া আমি আহোঁ বি টোলৈ বি কৈছে কি জিংক অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড জিংক কাৰ্বনেটক হিট কৰিলে জিংক অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড প্ৰডিউচ হয় তো জিংক কাৰ্বনেট ZnCO3 এইটো এটা সলিড হয় আৰু তাক যদি হিট কৰা যায় তেতিয়াহ'লে কি হ'ব জিংক অক্সাইড হ'ব আৰু এইটো এটা কেনেকুৱা হেৰি হয় ইট ইজ অলছ' সলিড দেন ফিজিকেল ষ্টেট ইজ সলিড দেন কাৰ্বন ডাই অক্সাইড ইট ইজ ইন গেছিয়াছ ফৰ্ম তো এতিয়া এইটো চাওক জিংক এটা কাৰ্বন এটা অক্সিজেন 1 and 2 3 অক্সিজেন 3 সব বেলেঞ্চ হৈ আছে এইটো বেলেঞ্চ কৰাৰ কোনো প্ৰয়োজন নাই চিটো চাওক হাইড্ৰজেন প্লাছ ক্লৰিন হাইড্ৰজেন H2 প্লাছ ক্লৰিন Cl2 এই দুইটা কিহত আছে কেনেকুৱা ফৰ্মত আছে গেছিয়াছ ফৰ্ম জি দিয়া আছে ব্ৰেকেটত এটা গেছিয়াছ ফৰ্মত আছে এতিয়া হাইড্ৰজেন প্লাছ ক্লৰিন হাইড্ৰজেন ক্লৰাইড HCl ইট ইজ অলছ' ইন গেছিয়াছ ফৰ্ম তো ইয়াত 2 পুট কৰি দিলে বেলেঞ্চ হৈ থাকিলে দুটা হাইড্ৰজেন দুটা ক্লৰিন এতিয়া আমি আহোঁ লাষ্ট ডি টোলৈ মেগনেছিয়াম Mg magnesium metal it is in solid form plus hydrochloric acid HCl it is in aqueous form then the products are magnesium chloride MgCl2 magnesium chloride in aqueous form plus the product hydrogen gaseous form it is Z magnesium 1 hydrogen 2 chlorine 2 পুট কৰিলে হাইড্ৰজেন দুটা ক্লৰিন দুটা বেলেঞ্চ হৈ থাকিলে তো আমি বেলেঞ্চিংখিনি ইমানতে সামৰিছোঁ বাকী যিখিনি ইনচাইডাৰ কুৱেশ্যন এই চেপ্টাৰটোৰ পৰা আছে the probable questions, mostly the probable questions, activity based questions will be discussed in the next class.